Hello YouTube family, welcome back to my YouTube channel The Guy. আৰু আজি আমি গৈ আছো গুৱাহাটীৰ পৰা নলবাৰী লৈ ভিডিওটো শুট কৰা আৰম্ভ হৈছে সাংসাৰীৰ পৰা ডিভাইসটো চাৰ্জ নাছিল একচুয়ালি সেইকাৰণে সাংসাৰীত ৰখি কেনেহে ভিডিওটো ষ্টাৰ্ট কৰিব লগা হ'ল আৰু এয়া আৰম্ভ কৰিছো আজি নতুন ভিডিওটো শুট কৰা হৈছিল জুনৰ 27ত আৰু এই গৈ আছো খুব ভাল দিন আছিল হেদিনা ট্ৰেভেল কৰিবলৈ কিন্তু আপোনাৰ ৰাস্তাৰ অৱস্থাটো খুবেই বেয়া গুৱাহাটীৰ পৰা নলবাৰীলৈ নন ষ্টপ আপোনাৰ মোষ্ট প্ৰবেবলি বৰষুণৰ কাৰণে হয়তো হৈছে বিৰাট ডাঙৰ গাত আৰু যেহেতু ট্ৰাক বাছবোৰ চলাফুৰা কৰি থাকে সেইকাৰণে নেশ্যনেল হাইৱে হিচাপে খুবেই বেয়া ৰাস্তা আৰু যদি আপোনালোকে নাইট ড্ৰাইভ কৰে ৰাতিৰ সময়ত যদি আপোনালোকে এটো নেশ্যনেল হাইৱেত আহিম বুলি ভাবিছে অলপ কেয়াৰফুলি আহিব কাৰণ মানে আচৰিতভাৱে বহুত ডাঙৰ গাত মানে হেৰি হৈ গৈছে ৰাস্তাটোত সেইকাৰণে অলপ চাই চিতি আহিব আপোনালোকে আৰু এই ভিডিওটো এনজয় কৰক নেচাৰেল বিউটি চাওক এনে পৰিবেশ খুবেই ধুনীয়া খালি অসুবিধাটো হৈছে আপোনাৰ ৰাস্তাটো বেয়া এটা কনষ্টেন্ট স্পীডত আপোনালোকে আহি থাকিব নোৱাৰে যেটো এজন ড্ৰাইভাৰৰ কাৰণে বিৰাট মানে অশান্তিকৰ এটা ফেক্টৰ হয় সেইকাৰণে আপোনালোকৰ আগত এটা গাইড হিচাপে ষ্ট্ৰীট ভিউ মোডত লৈ আহিছো আৰু এয়া আহি পালো আমি সাংসাৰী টোল গেট আপোনাৰ ৰেট বেছি নহয় এটাই টোল গেট পায় এটো এখিনি নেশ্যনেল হাইৱে নলবাৰী আপ টু পাঠশালা বৰমালৈকে আৰু আপোনাৰ আপ ৰেটটো হৈছে 130 আৰু ডাউন ৰেটটো হৈছে 65 সো নেশ্যনেল হাইৱে দি যোৱা হিচাপত খুব বেছি নহয় যেনেকুৱা ধৰণৰ ৰেট আপোনাৰ তেজপুৰলৈকে গ'লে পায় আপোনাৰ সোণাপুৰৰ টোল গেট আৰু ৰহাৰ টোল গেট মিলি কেনে আপোনাৰ এৰাউণ্ড 400-500 টকা গুচি যায় সেই দুটা টোল গেট মিলি সো এইফালে আহিলে আপুনি হাজো হৈও যাব পাৰে এইফালে টোল গেট নাপায় কিন্তু এইফালে ওৱান ৱে কাৰণে আপোনাৰ জাৰ্নিটো অলপ স্লো হৈ যায় আপোনাৰ স্পীড ল'ব অসুবিধা হৈ যায় কিন্তু সেইফালেদি অলপ ছুটিও হয় ৰাস্তাটো কিন্তু নেশ্যনেল হাইৱে দি আপোনাৰ ড্ৰাইভিঙত আৰাম হয় কিন্তু এই যোনদিনাখন গ'লো আপোনাৰ মোষ্ট প্ৰবেবলি বৰষুণৰ কাৰণে নিশ্চয় আপোনাৰ গাত চাত বহুত বেছি পালো সেইদিনাখন নলবাৰীলৈকে আৰু সেইফালে নলবাৰীৰ পৰা কিন্তু পাঠশালালৈকে সেনেকুৱা আগলৈকে মানে অলপ অৱস্থাটো ভাল বুলি শুনিছো এইফালৰ হিচাপত আৰু এইখিনি আমি আহি পালো বাইহাটা চাৰিআলিৰ ব্ৰিজ কনষ্ট্ৰাকশ্যনখিনি কাম অলমষ্ট 70% কমপ্লিট হৈছে ৰঙিয়াখন ফুল কমপ্লিট হৈ গৈছে বনোৱা সেইখন পুৰা ওপেন কৰি দিছে আপোনাৰ 6 লেন ব্ৰিজ আৰু চাই থাকক ভিডিওটো এনজয় কৰক টাইম লেপছ হিচাপে বনাই দিয়া হৈছে আৰু এনজয় কৰক You've been shattered, you've been broken down. Heart is beating, still won't make a sound. It feels like an angel straight from heaven, just like my lucky number 7. You're my shooting star. We're running round in circles. Love feels so invincible. Feel you when there's no one around. Your beauty's so amazing. I will always hold you down. Your heart will be kept safe and sound. But I don't wanna love you when I'm faded. You're the picture perfect, you're on my mind. Painted. And I don't wanna lose what we've got tonight. Baby, 'cause your love's like a dynamite. I don't wanna love you when I'm faded. I can feel your heart need to save it. 'Cause your love's underrated. 'Cause your love's underrated. And I don't wanna lose what we've got tonight. Baby, 'cause your love's like a dynamite. I don't wanna love you when I'm faded. I can feel your heart need a saving. 'Cause your love's underrated. Deep in my heart I know you're irreplaceable. Together unstoppable. And I feel your frequency. Feel your love around me. I'm drowning in my mind.
down. Your heart will be kept safe and sound. But I don't wanna love you when I'm faded. You're the picture perfect, you're what my mind painted. And I don't wanna lose what we've got tonight, baby, cause your love's like a dynamite. I don't wanna love you when I'm faded. I can feel your heartbeat to save it, cause your love's underrated. Cause your love's underrated. And I don't wanna lose what we've got tonight, baby, cause your love's like a dynamite. I don't wanna love you when I'm faded. I can feel your heart need a saving, cause your love's underrated. আপোনাৰ ৰঙিয়া ক্ৰছ কৰি অলপ দোকানত ৰখি আকৌ জাৰ্নিটো আৰম্ভ কৰিলোঁ। এইখিনি পৰা আৰম্ভ কৰি আৰু বেছি টাইম নালাগে। আপোনাৰ গুৱাহাটীৰ পৰা নলবাৰী যদি হাইৱে হৈ আহে আপোনাৰ মেইন গণেশ মন্দিৰ পইণ্টলৈকে প্ৰায় 1 ঘণ্টামানত পাই যায় ধুনীয়াকৈ। 1 ঘণ্টা নালাগে আপুনি যদি 70-80 স্পীডত চলাই আহে, আৰু তাতকৈ বেছি স্পীডত চলালেতো আৰু সোনকালে পাব। কিন্তু সৰু গাড়ী ডাঙৰ গাড়ী হিচাপে সেইটো বস্তু অলপ ডিফাৰ কৰে। বাকী ইফালে নলবাৰী সোমাই গ'লে আপুনি য'লৈকে যায় সেইটো টাইম বেলেগ, কিন্তু আপোনাৰ নলবাৰী এপ্ৰক্সিমেট 1 আৱাৰৰ ভিতৰত আহি পাই যায়। খুব ভাল মানে হাইৱেদি আহিবলৈ টাইম ছেভিং হয়। হাজো হৈ গ'লে অলপ টাইমটো বেছি যায় কাৰণ আপোনাৰ শ্ল' যাব লগা হয়। আৰু এয়া গৈ আছোঁ আকৌ নলবাৰীৰ ফালে কণ্টিনিউ কৰি। অলপ এই গাঁতবোৰৰ কাৰণে খুব অসুবিধা হৈ গৈছিল সেইদিনা ড্ৰাইভ কৰিবলৈ। এনেই কিন্তু ৰাস্তাটো খুবেই ধুনীয়া আছিল। আগতে নগাঁৱৰ ফালে গ'লে যেনেকুৱা হয় একদম স্মুথ, সেনেকুৱাই আছিলে ৰাস্তাটো। আৰু চাই থাকক। You took me to see Versailles in the middle of July. I'm falling to the deep end, giving into my feelings, afraid to go on this ride. I'm scared to crash inside. This time I might be speeding. I'm taking it slow, but I just want more. I'm taking it slow, just go with the flow. I'm taking it slow, but I just want more. I'm taking it slow, just go with the flow. I'm taking it slow, my knees on the floor. I'm begging for more. It's you I adore. Do you remember when you walked away? When all of I এয়া আমি সোমালোঁ নলবাৰী এৰিয়াত। আৰু সোমাই অলপ আগুৱাই গৈয়ে আপোনাৰ প্ৰণীতা ৰেষ্টুৰেণ্টখন পায়। তাৰ পৰা অলপ আগুৱাই গ'লে গণেশ মন্দিৰ চৌক পায়।
তাৰ পৰা লেফটত সোমালে আপোনাৰ মেইন নলবাৰী টাউন হৰি মন্দিৰ নতুন ব্ৰিজখন নলবাৰীৰ সেইখিনি এৰিয়া আপুনি পায় আৰু ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ভিডিঅ' যদি আপোনালোকক আৰু লাগে বেলেগ বেলেগ এৰিয়াৰ বেলেগ বেলেগ ষ্ট্ৰীট ভিউ দেখাবলৈ নেচাৰেল বিউটি দেখাবলৈ তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকন নটিফিকেশ্যনটো টিপি দিব যাতে আৰু নতুন নতুন যি ভিডিঅ' দিওঁ তাৰে নটিফিকেশ্যন আপোনালোকে পাই থাকক গতিকে চাই থাকিব এনজয় কৰিব আৰু ভালে থাকক